নমস্কার। এই মুহূর্তত পি এম কিষাণ আঁচনিলৈ দিবলৈ ওলাইছো ডাঙৰ খবৰ। যিসকল মানুহৰ নাম পি এম কিষাণ আঁচনিত অন্তৰ্ভুক্ত হৈ আছে, সেইসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, কিয়নো অহাকালি হ'ল 30 মে'। অহাকালি পি এম কিষাণ আঁচনিৰ হিতাধিকাৰীসকলৰ বেংক একাউণ্টত পি এম কিষাণ আঁচনিৰ 17 নম্বৰ কিস্তি সোমাব নেকি, এই বিষয়ত এইটো ভিডিঅ'ৰ মাজত আপোনালোকক বিস্তাৰিত জনাই দিম। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব, আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানি লওঁ। তো বহুকেইখন ভিডিঅ' কিন্তু ইউটিউবত চাব পাৰিছোঁ যে অহা 30 মে' তাৰিখে সোমাই দিব পি এম কিষাণ আঁচনিৰ 17 নম্বৰ কিস্তিৰ ধন। তো অহাকালি পি এম কিষাণ আঁচনিৰ 17 নম্বৰ কিস্তি ধন সোমাব নেকি, এতিয়া আপোনালোকক এইটো ভিডিঅ'ৰ মাজত সঁচা তথ্যখিনি দিবলৈ চেষ্টা কৰিম। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো যিসকল মানুহৰ নাম পি এম কিষাণ আঁচনিত অন্তৰ্ভুক্ত হৈ আছে, লগতে পি এম কিষাণ আঁচনিৰ EKYC বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক আৰু লেণ্ড শ্বেডিং কৰিছে, সেইসকল মানুহে লাভ কৰিব পি এম কিষাণ আঁচনিৰ 17 নম্বৰ কিস্তিৰ 2000 টকা। তো এই কামবোৰৰ ভিতৰত যদি কোনো এখন কাম আপোনালোকে কৰা নাই তেন্তে অতি সোনকালে কৰিব লাগিব, অন্যথা আপোনালোকৰ বেংক একাউণ্টত নোসোমাব পি এম কিষাণ আঁচনিৰ 17 নম্বৰ কিস্তিৰ 2000 টকা। তো 17 নম্বৰ কিস্তি অহাকালি সোমাব নেকি, এই বিষয়ত এতিয়া আপোনালোকৰ সঁচা তথ্যখিনি জনাইছোঁ। তো ভাৰত চৰকাৰে পি এম কিষাণ আঁচনিৰ 16 নম্বৰ কিস্তিৰ টকা যোৱা ফেব্ৰুৱাৰী মাহৰ 28 তাৰিখে প্ৰদান কৰিছে। তো প্ৰতি 4 মাহৰ মূৰে মূৰে পি এম কিষাণ আঁচনিৰ এটাকৈ কিস্তি ভাৰত চৰকাৰে প্ৰদান কৰে। তো অহাকালি হ'ল 30 মে'। অহাকালি কিন্তু পি এম কিষাণ আঁচনিৰ 17 নম্বৰ কিস্তি 2000 টকা নোসোমায়, কিয়নো ইতিমধ্যে কিন্তু এনেকুৱা কোনো আপডেট চৰকাৰৰ ফালৰ পৰা প্ৰদান কৰা নাই। গতিকে আপোনালোকে এইবোৰ খবৰ বিশ্বাস নকৰিব। তো আজি ইমানেই, ধন্যবাদ।